এইটো জীৱন য'ত সুখ দুখ হাঁহি কান্দোনৰ সমাহাৰ ৰঙেৰে সজাও আমি এই পৃথিৱী ৰঙেৰে বোলাও আমি জীৱন জোনাকী হাঁহি আৰু কান্দোন জীৱনৰে বান্ধোন দুখৰে মালিকা জীৱন সুখে সজোৱা একা জ্বলি ৰং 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 একা জ্বলি ৰং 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 একা জ্বলি ৰং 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 একা জ্বলি ৰং একা জ্বলি ৰং একা জ্বলি ৰং হেল্ল' কোৱা হেল্ল' কি কৰি আছা নাই এনেই আছো অ'কে লাঞ্চ কৰিলা নাই নাই তুমি মই নাই কৰা কৰিম আৰু আচ্ছা তুমি কি কৰি আছা সঁচাকৈ কওঁ নে মিছাকৈ কওঁ মিছাকৈ আকৌ কিয় ক'বা সঁচাকৈ কোৱা মই তোমাৰ কথাকে ভাবি আছিলোঁ সেইটো একেবাৰে মিছা কথা তুমি সঁচাকৈ কোৱাচোন কিয় বিশ্বাস হোৱা নাই নেকি আচ্ছা কোৱাচোন মই তোমাক কেনেকৈ বিশ্বাস কৰোঁ অ'কে তুমি কাইলৈ ফ্ৰী আছা মই তোমাৰ নিচিনা চাকৰি নকৰোঁ নহয় অবভিয়াছলি ফ্ৰী আছোঁ অ'কে দেন কালি তোমাক মই লগ কৰিম লগ কৰিবা টাইম আৰু প্লেচ মই তোমাক হোৱাটছএপ কৰি জনাই দিম ঠিক আছে লগ কৰিম বাৰু কিন্তু লগ কিয় কৰিবা গম পাবাই নহয় ঠিক আছে পিছে জিংকি নাই নাই তাইক একো কথা জনাব নালাগে ঠিক আছে বাৰু অ'কে দেন নাও বাই বাই চি ইউ তোৰ কি হৈছে আজিকালি অকলে অকলে হাঁহি থাক যে কিনো হোৱা দেখিলা একো নাই হোৱা যদি কিয় এনেকৈ হাঁহি থাক মই কি হাঁহিবও নাপায় নেকি হাঁহিব পায় কিন্তু তোৰ এই হাঁহিটো মই অকমান বেলেগ যেন পাইছো হ'ব দিয়া আজিৰ পৰা মই নাহাঁহো ভাত বাঢ়িছো সোনকালে তুমি যোৱা মই গৈ আছো মোৰ এই হাঁহিৰ আঁৰৰ কাহিনী লিখিবলৈ আৰু বেছি দিন নাই আজি হঠাৎ ইয়ালৈ মাতিলা যে তোমাক কিছুমান ইম্পৰ্টেণ্ট কথা মোৰ ক'বলগীয়া আছিলে কেনেকুৱা কথা মই ভাবিছোঁ তোমাৰ লগত বন্ধুত্বটো ইমানতে শেষ কৰোঁ নেকি মানে তুমি কি ক'ব বিচাৰিছা মানে মই ক'ব খুজিছোঁ তোমাক মোৰ ভাল লাগে মানে মই তোমাক ভাল পাব খোজোঁ সেইকাৰণে ফ্ৰেণ্ডশ্বিপটো ইয়াতে খতম কৰি তুমি মই এটা ৰিলেশ্যন গঢ়িব বিচাৰোঁ যদি তুমি বেয়া নোপোৱা কি বিকাশ বাই আৰে শুনা না ইমান অধৈৰ্য কিয় হৈছে তুমি আৰু মই ফ্ৰেণ্ড হৈ থকাই ভাল বুজি পাইছোঁ পিছে তুমি কিবা বেয়া পাইছা নেকি নাই নাই কিন্তু তুমি আৰু মই জাষ্ট ফ্ৰেণ্ড ফ্ৰেণ্ড মানে ফ্ৰেণ্ডেই সেইটো মই ভালকৈ বুজি পাওঁ পিছে ইমান দিনে মই এনেদৰে কেতিয়াবা ৰেষ্টুৰেণ্ট বা পাৰ্কলৈ মাতিলে তুমি আহিছা মানে তুমি মোক নিশ্চয় ভাল পোৱা আৰু এই ভাল পোৱাখিনি তুমি মোৰ আগত কি কাৰণে প্ৰকাশ কৰিব পৰা নাই এইটোহে মই বুজি পোৱা নাই জিংকি হোৱাট জিংকিৰ বাবে হয়তো তোমাক তাই বয়ফ্ৰেণ্ড হিচাপে বিচাৰে আৰু তাইৰ চকুত মই তোমাৰ প্ৰতি প্ৰেম দেখিছোঁ
কি কৈছা এইবোৰ? তাই মোৰ ভাল ফ্ৰেণ্ড, কিন্তু তাইৰ প্ৰতি মোৰ তেনেকুৱা একো ভাৱ নাই। মই কেৱল তোমাক মোৰ গাৰ্লফ্ৰেণ্ড হিচাপে বিচাৰোঁ। আৰু তুমিতো জানাই যে ভাল পোৱাটো নিজৰ মনৰ ভিতৰৰ পৰা ওলায়। কিন্তু কোনো কিন্তু নাই। তুমি কেৱল মোৰ আৰু মই তোমাৰ। পিংকি, I love you so much. I love you too. পিংকি, বিকাশ, জিংকি, জিংকি, আৰু তেনেকৈ পিংকিয়ে বিকাশৰ লগত। মোৰ কিন্তু পিংকিলেহে বেয়া লাগিছে। সিহঁতে মোৰ লগত যি কৰিলে ক্ষমাপ্ৰাৰ্থী নহয়, কিন্তু তাই কি অৱস্থাত আছে সেইটো মই ভালদৰেই বুজিব পাৰিছোঁ। মই এবাৰ তাইক লগ কৰিব লাগিব। ঠিকে কৈছে মেম, আপুনি তাইক এবাৰ লগ কৰাটোৱে ভাল হ'ব। মোৰ কিন্তু তোমাক পিছে বিৰাট ভাল লাগিল। থেংক ইউ ছ' মাছ মেম, আহি থাকিব। ঠিক আছে বাৰু দিয়া। বিলটো ৰিচিপশ্যনত বাইদেউ এগৰাকী আছে, তেওঁক দিলেই হ'ব। ঠিক আছে, আহিছোঁ। বাই বাই মেম। মানুহৰো জীৱন মা, দেউতা, আমি যাওঁগৈ। তোমালোকতো এতিয়া ভাড়া ঘৰতে থাকিবা? হয় মা, মই আগতে থকা ৰুমটোতে থাকিম বুলি ভাবিছোঁ। পিছলৈ ভাল ভাড়াঘৰ এটা ল'ম দিয়ক। শুনা, তুমি লখৰাৰ মাটিখিনিৰ কথা কৈছিলা নহয়, সেইখিনি মাটি মই এইৰ নামত লিখি দিম। গতিকে তাত থকা ভাড়াঘৰটো তোমালোক অহা মাহৰ পৰা থাকিব পাৰিবা। তাত থকা ভাড়াতীয়াক মই খালী কৰিবলৈ দিছোঁ, আৰু যিহেতু মই তাইক যৌতুকত একো দিয়া নাই, গতিকে মোৰ ফালৰ পৰা মোৰ জমা টকাৰ তাইক 2 লাখ টকা দিম বুলি ভাবিছোঁ। তাৰে তুমি এটা নতুন ব্যৱসায় আৰম্ভ কৰিব পাৰিবা, কিন্তু মনত ৰাখিবা, তুমি যাতে মানুহক ঠগি খোৱাৰ ব্যৱসায় নকৰা। ঠিক আছে দেউতা, আপুনি মোৰ ওপৰত বিশ্বাস ৰাখক। মই কেতিয়াও তেনেকুৱা কাম নকৰোঁ। অ' বা, তই গ'লে গৈ মই মামা কেনেকৈ হ'মনো? মা, তাই আৰু কিবা কৈ গৈছে নেকি? নাইতো। কিয়? কি হ'ল? একো নাই। মই এবাৰ তাইক লগ কৰি আহোঁ। যা, তাই বেচেৰি একেবাৰে ভাঙি পৰিছে। তই অন্ততঃ এবাৰ দেখা দিলে তাইৰ মনটোত অকণমান হ'লেও সকাহ পাব। মই বিকাশক কেতিয়াও ক্ষমা নকৰোঁ। তই তাক একো ক'ব নালাগে। তাৰ কৰ্মৰ পৰিণাম সি নিজেই ভুগিব। পলম নকৰিবি, সোনকালে যা। মই পাৰ্লাৰৰ পৰা চিধাই তাইৰ ওচৰলৈ যাম বুলি ভাবিছিলোঁ, কিন্তু কি? মনটো কিবা এটা ভাল লগা নাই। মন বেয়া কৰিবলৈ তইতো একো ভুল কাম কৰা নাই। কৰিছোঁ। কি কৰিছোঁ মা? বিকাশ হেন ল'ৰা এটাক তাইক চিনাকি কৰি দিয়া মানুহজনী ময়েই। কি?
মা তই ভালকৈ থাকিবি দে তুমিও ভালকৈ থাকিবা অ' মা আহিম দে সোনকালে দেউতা যাওঁ মই এতিয়া তুমি মেডিচিনখিনি ভালকৈ খাবা হ'ব দে দে তই চিন্তা নকৰিবি মা মা আহিছোঁ দেউতা আহিছোঁ যোৱা মোক ক্ষমা কৰি দিবি জিংকি তোক মই বহুত কষ্ট দিছো মোক ক্ষমা কৰি দে তই এইবোৰ কি কৈ আছ পুৰণি কথাবোৰ মই পাহৰি পেলাইছো আৰু তইও পাহৰি পেলা পাৰিলে মোকো ক্ষমা কৰি দিবা চিংকি ক্ষমা ক্ষমা মই পিংকিকহে খুজিব লাগে তোমাৰ দৰে এটা দালালৰ লগত তাইক মই চিনাকি কৰি দিছিলো যি হ'ল হ'ল এইবোৰ এটা বেয়া সপোন বুলি পাহৰি পেলালেই হ'ল ভুল মানুহৰে হয় সেয়েহে ক্ষমাও মানুহেই কৰিব লাগিব বিকাশকো তই ক্ষমা কৰি দিবি তাৰ হৈ মই পত্নী হিচাপে মই তোক ক্ষমা বিচাৰিছো সি সলনি হৈছে পুৰণি দিনবোৰ পাহৰি যাবি অ আমি এটা নতুন জীৱন আৰম্ভ কৰিব ওলাইছো গতিকে তই মোক ক্ষমা কৰি দিবি আৰু তাকো ক্ষমা কৰি দিবি ঠিক আছে সি যদি ভাল হৈছে ভাল কথা তই ভালদৰে থাকিবি তোক বহুত মিছ কৰিম তোকো মই বহুত মিছ কৰিম জিংকি ব'লা এতিয়া আহিছো চিন্তা নকৰিব মই আছো নহয় মনটো কিবা ভাল লগা নাই হে কেনেকৈ ভাল লাগিব জোৱাই মানে নিজৰ ল'ৰাৰ দৰে আৰু নিজৰ ল'ৰাই যদি ইমান দিনে অন্ধকাৰত বন্দী কৰি ৰাখে মনটোতো বেয়া লাগিবই তাৰ মনটো বেয়া নহয় সি তাৰ সঁচা কথাবোৰ কৈ তাৰ অন্তৰখন আৰু পৰিষ্কাৰ কৰিলে আৰু এই শুধৰণি হ'লেই তাৰ ভাল দিনবোৰ কঢ়িয়াই আনিব হওক দিয়ক ভগৱানে সিহঁতক চকু মেলি চাওক আৰু আমাৰ ছোৱালীজনীক যেন এনেকৈ কষ্ট পাবলগীয়া নহয় চিন্তা কৰি থাকিলে চিন্তা বাঢ়িহে গৈ থাকিব যি হয় দেখা যাব আশা কৰিছোঁ সিহঁতৰ জীৱন সুখৰ হওক
হৈ যোৱা কথাবোৰ ভাবি থাকি একো লাভ নাই মাজনী। ইমানকৈ ভাবি নাথাকিবি। তুমি ঠিকেই কৈছা। শুনচোন, কোৱা মা। মই তোৰ কাৰণে ল'ৰা এটা চাইছোঁ। যদি তই আপত্তি নকৰ তেন্তে কথাবোৰ আগবঢ়াব পাৰোঁ। মোক অলপ সময় লাগিব মা। যিমান সময় লাগে ল। ল'ৰাটো কিন্তু মোৰ খুবেই পচন্দ। মই ভাবোঁ তই তাৰ লগত বহুত সুখী হবি। তোমাৰ যদি খুবেই পচন্দ হৈছে তেন্তে তাত মোৰ কোনো আপত্তি নাই। সঁচা? সঁচা। তুমি মই তুমি আগবাঢ়ো জীৱন জুৰি, তোমাতে বিচাৰি পাওঁ মোৰ মৰমৰ সৰক্ষণী। তুমি মই তুমি আগবাঢ়ো জীৱন জুৰি, তোমাতে বিচাৰি পাওঁ মোৰ মৰমৰ সৰক্ষণী। কেতিয়াবা আন্ধাৰ, কেতিয়াবা পোহৰ, মোৰ সকলো সুখ তোমাৰে হ'ব। একাজলি ৰং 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 ৰং, একাজলি ৰং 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 ৰং, একাজলি ৰং রং রং রং, একাজলি রং, একাজলি রং, একাজলি রং।